আমি অসমীয়া। কৃষ্টি সংস্কৃতি হৈছে আমাৰ ভূষণ, আমাৰ অলংকাৰ। গুৰুজনাই সৃষ্টি কৰি থৈ যোৱা অনুপম কৃষ্টি সংস্কৃতিৰ বটবৃক্ষৰ ছালৈ আমি অনুভৱ কৰোঁ বিমল প্ৰশান্তি, বিমল আনন্দ। আৰু সেই কৃষ্টি সংস্কৃতিৰে এক অংশস্বৰূপ হৈছে ভাওনা। হয় দৰ্শকসকল, আপোনালোকে ঠিকেই অনুমান কৰিব পাৰিছে, আমি আজি আলোচনা কৰিবলৈ তথা আপোনালোকক জনাবলৈ আগবাঢ়িছোঁ অসমীয়া ভাওনাৰ বিষয়ে। নমস্কাৰ, মই পাৰ্থপ্ৰতিম শৰ্মা, অসমীয়া ভাওনা সংস্কৃতি ইউটিউব চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। কোনোবাই যদি আমাক প্ৰশ্ন কৰে ভাওনা কি, তেতিয়া আমি উত্তৰ দিম যে ভাওনা হৈছে আমাৰ আবেগ। মহাপুৰুষ গুৰুদুজনাই সৃষ্টি কৰি থৈ যোৱা ই মহত্তম অৱদান। ভাওনা হৈছে লোক সংস্কৃতি তথা ধৰ্মজ্ঞানেৰে কৃষ্ণ সংস্কৃতিক প্ৰতিষ্ঠা কৰাৰ এক উৎকৃষ্ট মাধ্যম। এতিয়া প্ৰশ্ন হয় প্ৰথমখন ভাওনা কি, অসমত প্ৰথমখন ভাওনা কোনখন? তেতিয়া আমি নিঃসন্দেহে উত্তৰ দিম যে অসমত প্ৰথমখন ভাওনা হৈছে চিহ্নযাত্ৰা। এই চিহ্নযাত্ৰা ভাওনাখনত কোনে অভিনয় কৰিছিল, তাতনো কি আছে, এই সকলোবোৰ তথ্য আপোনালোকক অৱগত কৰিম কিন্তু পৰৱৰ্তী ভিডিঅ'ত। এতিয়া আমি অৱগত কৰিবলৈ আপোনালোকক বিচাৰিছোঁ যে শংকৰদেৱক এই অনুপম ভাওনা সংস্কৃতিৰ সৃষ্টিত কিহে অৰিহণা যোগালে। তিনিটা কথাই শংকৰদেৱক প্ৰভাৱিত কৰিছিলে। সেই তিনিটা কথা হ'ল, প্ৰথমতে তেওঁ সংস্কৃত নাট্য সাহিত্য অধ্যয়ন কৰিছিলে। ভৰতমুনিৰ যি নাট্যশাস্ত্ৰ, তেওঁ সেই নাট্যশাস্ত্ৰ অধ্যয়ন কৰি অনুপ্ৰাণিত হৈছিলে। দ্বিতীয় কথা হ'ল, তেওঁ 12 বছৰ কাল তীৰ্থভ্ৰমণ কৰিছিলে আৰু এই তীৰ্থভ্ৰমণৰ যি অভিজ্ঞতা, সেই অভিজ্ঞতাই পুষ্ট হৈ তেওঁ এই অনুপম সৃষ্টি কৰাত অৰিহণা যোগালে। আৰু তৃতীয় কথা হ'ল, আমাৰ পুৰণি কামৰূপত অৰ্থাৎ এতিয়াৰ অসমত কিছুমান লোকনাট্য অনুষ্ঠান প্ৰচলিত আছিলে, যেনে ধৰক পুতলা নাচ, ওজাপালি, দেওধনী নৃত্য, দেৱদাসী নৃত্য, এনেধৰণৰ থলুৱা নাট্যধৰ্মী অনুষ্ঠানবিলাক তেওঁ গুৰুজনাই প্ৰত্যক্ষ কৰি তাৰ পৰা অনুপ্ৰাণিত হৈ ভাওনা সৃষ্টি কৰিবলৈ সক্ষম হৈছিলে। গতিকে এই তিনিটা বস্তুৰ প্ৰভাৱত অসমীয়া ভাওনাই প্ৰাণ পাই উঠিছিলে। শংকৰদেৱে অংকীয়া নাট সৃষ্টি কৰিছিলে, লগতে তাৰ লগতে গুৰি ধৰিছিলে মাধৱদেৱে। কিন্তু এই অংকীয়া নাট শব্দটো শংকৰদেৱে দিছিলে নে প্ৰকৃততে? আমি বহুতেই হয়তো ভুল কৰি আহিছোঁ যে অংকীয়া শব্দটো শংকৰদেৱে সৃষ্টি কৰিছিলে। অংকীয়া শব্দটো কিন্তু শংকৰদেৱে সৃষ্টি কৰা নাছিলে। অংকীয়া শব্দটো সংস্কৃত শব্দৰ পৰা আহিছে, অৰ্থাৎ অংক, অংকৰ পৰা অংকীয়া হৈছে। অংক মানে হৈছে কাহিনী, স্তৰ বিভাজন। তথাপিও শংকৰদেৱে যদিও অংকীয়া নাট বুলি কোৱা নাছিলে, তেনেহ'লে ইয়াক অংকীয়া নাট কোনে বুলিলে? অংকীয়া নাট বুলিলে আমাৰ পৰৱৰ্তী চৰিত্ৰকাৰসকলে, যেনে ধৰক ৰামচৰণ ঠাকুৰ, দৈতাৰী ঠাকুৰ ইত্যাদিসকলে। তেওঁলোকে কিয়নো এইসকলক অংকীয়া নাট বুলিলে? তাৰ কাৰণটো হ'ল, তেওঁলোকে নান্দী, পৰচনা, প্ৰস্তাৱনা, মুক্তিমংগল, ভতিমা, সূত্ৰধাৰৰ প্ৰৱেশ বা শ্লোক ইত্যাদিৰ সাদৃশ্য সংস্কৃত নাটকৰ লগত দেখা পালে। আৰু ফলস্বৰূপে শংকৰ গুৰুৱে সৃষ্টি কৰা তথা মাধৱগুৰুৱে সৃষ্টি কৰা এই নাটসমূহক তেওঁলোকে তেওঁলোকৰ নাটকতকৈ পৃথক কৰি ৰাখিবলৈ চেষ্টা কৰে, আৰু তাৰ ফলস্বৰূপেই নামাকৰণ কৰা হ'ল অংকীয়া নাট। আৰু চৰিতপুথিত দৈতাৰী ঠাকুৰে কৈছে যে, পাৰিজাত হেন নাম অংক মহা অনুপম, কৰিলা শংকৰে তাতপ আছে। কিন্তু ইমানখিনিতে ভাওনাৰ সৃষ্টিৰ ৰহস্যৰ অন্ত পৰা নাই বা প্ৰভাৱ শেষ হোৱা নাই। আপোনালোকে জানি ভাল পাব যে ভাওনা কেৱল সেই তিনিটা উৎস যে আমি কৈছিলোঁ, যে সংস্কৃত নাট্যশাস্ত্ৰৰ প্ৰভাৱ বা অসমৰ থলুৱা লোক যিবিলাক নৃত্য সেইবিলাকৰ প্ৰভাৱ, কেৱল সেয়াই নহয়, ভাৰতৰ বিভিন্ন প্ৰান্তৰ, বিভিন্ন ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লোকনৃত্যবিলাকৰ প্ৰভাৱেও কিন্তু ভাওনাক প্ৰভাৱিত কৰিছিল। সেইবিলাক জানি আপোনালোকে হয়তো ভাল পাব যে কেৰেলাৰ কথাকলি, কৰ্ণাটকৰ যক্ষগান, তাঞ্জোৰৰ ভাগৱতমেল, উত্তৰ প্ৰদেশ আৰু ৰাজস্থানৰ ৰাসলীলা আৰু ৰামলীলা, গুজৰাটৰ ভৱাই ইত্যাদিৰ প্ৰভাৱ কিন্তু ভাওনাত পৰিছিল। আৰু এই প্ৰভাৱসমূহ লাভ কৰিবলৈ শংকৰগুৰুৱে সক্ষম হৈছিল। তেওঁ সেই সুদীৰ্ঘ 12 বছৰ কাল যেনেকৈ তীৰ্থভ্ৰমণ কৰিছিল, তাৰ পৰাই কিন্তু এই সোমৰস বুটলিবলৈ তেওঁ সক্ষম হৈছিল। আপোনালোকে যদি কেৰেলাৰ কথাকলিৰ বিষয়ে জানিব বিচাৰে, তেতিয়া আপোনালোকক ডেছক্ৰিপশ্যনত দিয়া হৈছে, কেৰেলা কথাকলিৰ বিষয়ে আপোনালোকে জানি ল'ব পাৰিব, নতুবা আপোনালোকে গুগলত ছাৰ্চ কৰিও কেৰেলাৰ কথাকলি কি জানিব পাৰিব। কেৰেলাৰ কথাকলি আমাৰ অসমীয়া যি চিহ্নযাত্ৰা ভাওনাৰ লগত সাদৃশ্য থকা এটা সংস্কৃতি বুলি ক'ব লাগিব। সেয়েহে আমি সঁচাকৈ ক'ব লাগিব ধন্য অসমীয়া।
ধন্য ভাৰতবাসী গুৰু তোমাৰ এই অনুপম আৰু অতুলনীয় সৃষ্টি। আপোনালোকে জানি আচৰিত হ'ব যে শংকৰ গুৰুৱে তিনিটা বিশ্ব অভিলেখ গঢ়িবলৈ সক্ষম হৈছিল কেৱল ভাওনাৰ জৰিয়তে। সেই তিনিটা বিশ্ব অভিলেখ কি আপোনালোকে জানেনে? গুৰুজনাই বিশ্বৰ ভিতৰতে প্ৰথম মঞ্চৰ ব্যৱহাৰ কৰিছিল, আৰু অন্যটো অভিলেখ হৈছে প্ৰথম আৰ কাপোৰৰ ব্যৱহাৰ কৰিছিল, আৰু তৃতীয় অভিলেখটো হৈছে তেওঁ ধৰ্ম প্ৰচাৰ বা কিবা এটা প্ৰচাৰৰ উদ্দেশ্যে ভাওনা ব্যৱহাৰ কৰিছিল, অৰ্থাৎ নাট্য সংস্কৃতি ব্যৱহাৰ কৰিছিল। প্ৰিয় দৰ্শকসকল, মই আকৌ ক'বলৈ বিচাৰিছোঁ যে শংকৰ গুৰুৱে ভাওনা সংস্কৃতিৰ জৰিয়তে তিনিটা বিশ্ব অভিলেখ কৰিছিলে। সেই তিনিটা হ'ল, প্ৰথম আৰ কাপোৰৰ ব্যৱহাৰ কৰিছিলে, দ্বিতীয়তে তেওঁ মঞ্চৰ ব্যৱহাৰ কৰিছিলে, আৰু কিবা এটা প্ৰচাৰৰ উদ্দেশ্যে তেওঁ নাট্য সাহিত্যৰ ব্যৱহাৰ কৰিছিলে, অৰ্থাৎ ধৰ্ম প্ৰচাৰৰ উদ্দেশ্যে তেওঁ নাট্য সাহিত্যৰ ব্যৱহাৰ কৰিছিলে। এতিয়া আমি শংকৰদেৱৰ নাটৰ বিষয়ে আমি সকলোৱে কম বেছি পৰিমাণে জানো। আপোনালোকে জানে নিশ্চয় পকা কেৰুপাৰা কি? পকা কেৰুপাৰা মানে আমি জানো পত্নী প্ৰসাদ, কালীয় দমন, কেলিগোপাল, ৰুক্মিণী হৰণ, পাৰিজাত হৰণ আৰু ৰাম বিজয়, এই ছখন নাটকক একেলগে পকা কেৰুপাৰা বুলি কোৱা হয়। অৰ্থাৎ শংকৰদেৱৰ অমৰ সৃষ্টি এই ছখন নাটকেই আমাক যুগ যুগ ধৰি অনুপ্ৰাণিত কৰি আহিছে। এই সকলোবোৰ নাটকৰ বিষয়ে আপোনালোকক ভাগ ভাগকৈ আমি পৰৱৰ্তী ভিডিঅ'ত আলোচনা কৰিম বুলি ভাবিছোঁ। এতিয়া আমাৰ মনত ভাবৰ উদয় হয় যে সেই শংকৰ বা মাধৱগুৰুৱে সৃষ্টি কৰি থৈ যোৱা ভাওনাৰাজিৰ ভেটিটো আমি এতিয়া সুদৃঢ় কৰি ৰাখিব পাৰিছোঁনে? আমি অসমীয়া হিচাপে আমি কিমান দূৰ ভাওনাক আমি সুদৃঢ় কৰি ৰাখিব পাৰিছোঁ? সপ্তদশ অষ্টদশ শতিকাত বুৰঞ্জীৰ অধ্যয়নে কয় যে সত্ৰ নামঘৰসমূহে সেই ভাওনা সংস্কৃতিৰ জনপ্ৰিয়তা বৃদ্ধিত যথেষ্ট পৰিমাণে সহায় কৰিছিল। এই সময়ছোৱাত শংকৰ মাধৱৰ অনুকৰণত গোপালতা, ৰামচৰণ ঠাকুৰ, দৈতাৰী ঠাকুৰ, দ্বিজভূষণ, যদুমণিদেৱ, ধৰ্মদেৱ গোস্বামী, দ্বিজমহিন্দ্ৰ ইত্যাদি লোকে শংকৰোত্তৰ যুগৰ অংকীয়া নাটৰ ধাৰাটি ধুনীয়াকৈ সজাই পৰাই তোলে। কিন্তু শংকৰদেৱ বা মাধৱদেৱৰ নাট্য গৰিমা হেৰুৱাই এচাম নাট্যকাৰে মাতৃভাষাত নাট ৰচনা কৰিবলৈ লয়। ই মানুহক কিন্তু মনোৰঞ্জন প্ৰদান কৰিবলৈ সক্ষম হয়, আৰু ই জনপ্ৰিয়তাও বৃদ্ধি কৰে বুলি ক'লে বঢ়াই কোৱা নহ'ব। বৰ্তমান ভাওনাই আন্তঃৰাষ্ট্ৰীয় স্তৰলৈ গতি কৰিবলৈ সক্ষম হৈছে। বৰ্তমান যুৱ প্ৰজন্মক আকৰ্ষিত কৰিব পৰাকৈ ভাওনা প্ৰতিযোগিতাসমূহ অনুষ্ঠিত কৰা হৈছে, ফলত চামে চামে যুৱ প্ৰজন্ম ইয়াত অভিনয় কৰিবলৈ বা ইয়াত জড়িত হ'বলৈ আগবাঢ়ি অহা দেখা গৈছে। ই নিঃসন্দেহে অতিকৈ এটা ভাল খবৰ আমাৰ বাবে। আমি আমাৰ ভাওনা সংস্কৃতিক জীয়াই ৰাখিব লাগিব। যিহেতু আমি অসমীয়া, আমি গুৰু দুজনাৰ সেই অনুপম ভাওনা সংস্কৃতিক জীয়াই ৰাখিবলৈ প্ৰাণে প্ৰাণে চেষ্টা কৰিম। আমি ভাওনাক শ্ৰদ্ধা কৰোঁ, আমাৰ ই হৈছে প্ৰাণ, আৱেগ তথা সকলো। শ্ৰোতা বন্ধু, ভাওনা আমি আৰু বৰ্তমান এই ছিৰিজৰ অন্তৰ্গত প্ৰথমটো ভিডিঅ' আপোনালোকে বৰ্তমান উপভোগ কৰি আছে, আৰু ইয়াৰ পৰা আমি দিবলৈ চেষ্টা কৰিছোঁ ভাওনা কি আৰু ইয়াৰ সম্যক ইতিহাস। আশা কৰিছোঁ আপোনালোকে কিছু হ'লেও তথ্য লাভ কৰিবলৈ সক্ষম হৈছে। আমি পৰৱৰ্তী ভিডিঅ'সমূহত প্ৰতিখন ভাওনাৰ বিষয়ে বিশদ বিৱৰণ দিবলৈ চেষ্টা কৰিম। এতিয়া আমাৰ কেইটামান প্ৰশ্ন আছে, যিকেইটা প্ৰশ্ন আমাৰ সতকাই ভাওনাক লৈ উদয় হৈ থাকে, সেই প্ৰশ্নকেইটা আপোনালোকৰ মাজলৈ আমি এৰি দিছোঁ। পৰৱৰ্তী ভিডিঅ'সমূহত সেই প্ৰশ্নকেইটা আলাপ আলোচনাৰ মাজেৰে আমি দিবলৈ চেষ্টা কৰিম। এতিয়া প্ৰশ্নকেইটানো কি আপোনালোকে আমি সকলোৱে চাওঁ আহকচোন। প্ৰথম প্ৰশ্নটো হৈছে, এখন ভাওনাত আৰ কাপোৰখন কিয় দিয়া হয়? নিশ্চয় এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন। দ্বিতীয় প্ৰশ্নটো হৈছে, মূল প্ৰৱেশদ্বাৰত নগচি চাকি কিয় জ্বলোৱা হয়? তৃতীয় প্ৰশ্নটো হৈছে, সূত্ৰধাৰৰ কাম ভাওনাখনৰ প্ৰথমেই থাকেনে নে ভাওনাখনৰ অন্তলৈকে থাকে? চতুৰ্থ প্ৰশ্নটো হৈছে, ভাওনাৰ আগত যে গায়ন বায়ন পৰিৱেশন কৰা হয় কিয় পৰিৱেশন কৰা হয়? পঞ্চম প্ৰশ্নটো হৈছে, কিছু কিছু ভাওনাত দেখা যায় যে মহিলাৰ চৰিত্ৰত পুৰুষে অভিনয় কৰে, এইটো কিয় কৰা হয়? ষষ্ঠ প্ৰশ্নটো হৈছে, প্ৰৱেশৰ চেও বা ৰীতিসমূহ সলনি কৰি ল'ব ইচ্ছামতে পাৰিনে? গতিকে এই গোটেই প্ৰশ্নকেইটাৰ উত্তৰলৈ আমি আহি আছোঁ পৰৱৰ্তী ভিডিঅ'ত। আপোনালোকে আলাপ আলোচনাৰ মাজেৰে এই প্ৰশ্নসমূহৰ সমাধান পাব। আজিলৈ ইমানতে সামৰিছোঁ। সকলোকে পুনৰবাৰ শ্ৰদ্ধা জ্ঞাপন কৰি আহিছোঁ।